শিক্ষানুষ্ঠান এটার জন্ম দিয়াটোৱে মই ভাবোঁ যে এই মুহূৰ্তত পৃথিৱীৰ আটাইতকৈ পবিত্ৰ কাম। কোনো মন্দিৰ, কোনো মছজিদ, কোনো গীৰ্জাই কৰিব নোৱাৰা কাম এটা শিক্ষানুষ্ঠানে কৰিব পাৰে। আৰু তেনেকুৱা এটা পদক্ষেপ এই ৰঙিয়াত আৰম্ভ হৈছে একলব্যৰ নামেৰে। আৰু এই শিক্ষানুষ্ঠানৰ প্ৰতি আমাৰ শুভেচ্ছা এইকাৰণেই যে একলব্য নামটো বহুত ডাঙৰ এটা অৰ্থ বহন কৰে। যে আচলতে আমি যদি চাওঁ যে যি শিক্ষা আচলতে পাব লাগে আৰু যিসকলে আচলতে পাব লাগে, শিক্ষা আচলতে সকলোৰে বাবে, কিন্তু কিছুমান ব্যক্তি বিভিন্ন পৰিস্থিতিত বঞ্চিত হৈ থাকে। আৰু তাৰে বিৰুদ্ধে একলব্য নিজে এটা প্ৰতিবাদ। আৰু সেই একে নামেৰে ৰঙিয়াত আৰম্ভ হোৱা এই শিক্ষানুষ্ঠানৰ প্ৰতি আমাৰ বহুত বহুত শুভেচ্ছা শুভকামনা থাকে। আজি অনুষ্ঠানটো মানে কেনেকুৱা লাগিল আপোনাৰ আহি পেলাই? মই কৈছোঁ যে শিক্ষানুষ্ঠান এটাৰ জন্ম হোৱা এটা মুহূৰ্তত উপস্থিত থাকিব পৰাটো নিশ্চয়কৈ এটা আটাইতকৈ সুখৰ খবৰ, কিয়নো এই মুহূৰ্তত নিগেটিভ কথা বেছি চৰ্চা হয়। তাৰ মাজত শিক্ষানুষ্ঠান এটা জন্ম দিয়া কথাটোৱে এইটো কথাই বুজায় যে জ্ঞানৰ চৰ্চা হ'ব, নলেজ এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈকে গুচি যাব, আৰু সেইটোৱে আটাইতকৈ প্ৰয়োজনীয় এই মুহূৰ্তত। আৰু শিক্ষাৰ প্ৰচলনেহে আচলতে চৌপাশে চলি থকা অশান্তিকৰ পৰিস্থিতিৰ মুক্তিৰ বাট আমাক দেখুৱাব পাৰে।